Hello guys. Good morning. আজি আমি যাবলৈ লৈছো এতিয়া আজি আমি কত হৈ আছে দেখিছ নাই আজি আমি যাম এতিয়া ধান আনিব যাম আমি দুটাই যাম ন এতিয়া আমি আৰু কি কি লৈ যাম ন দেখিব ন ভিডিঅ'টোত এতিয়া ধান আনিব যাম তেন্তে দেৰি নকৰো আৰু ন লৈ আনোগে ব'লক বুলি কৈ লৈ যাম আৰু যিহেতু ইয়াৰ মানে আপোনালোকে যিখিনিয়ে জানে পথাৰত যা যা পথাৰ আছে যিসকলে নাই কিছুমানেতো হয়তো নাজানিব পাৰে ন তেনেকৈ কি লক্ষ্মী কি বুলি বা লক্ষ্মী লক্ষ্মী যিহেতু একদম পথাৰত চব ধান নিয়াৰ পিছত তাৰপিছত ঘৰলৈ লৈ যোৱা হয় এনেকৈ বান্ধি থৈ দিয়া হয় দেখিছোঁ দিয়ে এনেকৈ লক্ষ্মী বান্ধে ঠিক আছে দেখিছে এতিয়া আমি ধান লম এতিয়া নাভাবিবা তুমি মোলৈ আহিলে No.